10 দিন ধৰি তলা উলমিছে খিলঘাত মৰাপাত কলন কাৰ হৰজন্তত মৰাপাত কল তুলমিছে তলা মন্ত্ৰীৰে ঘনিষ্ঠ জড়িত হৈছে এই হৰজন্তত 1970 চনত স্থাপন হৈছিল খিলঘাত মৰাপাত কল খিলঘাত মৰাপাত কলত আজি উলমিছে তলা যোৱা 2 নৱেম্বৰত সৃষ্টি হোৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ পিছত বন্ধ কৰি ৰখা হৈছে খিলঘাত মৰাপাত কলটো কিন্তু কাৰ খৰচন্তত বন্ধ হোৱাৰ উপক্ৰম হৈছে এই মৰাপাত কল মৰাপাত কলত মৰাপাত যোগান ধৰা যোগনীয়া কৰ্তৃপক্ষই আদায় দিবলৈ আছিল কোটি কোটি টকা যাৰ বাবে যোগনীয়াসকলে মৰাপাত কলটোত মৰাপাত যোগান ধৰিবলৈ অপাৰগতা প্ৰকাশ কৰিছিল আৰু যাৰ বাবে মৰাপাত কলটোৰ শীৰ্ষ কৰ্তৃপক্ষই কৰ্মচাৰীৰ দৰমহা কৰ্তন কৰি সেই ধন আদায় দিবলৈ সাজু হৈছিল সেই কথা কৰ্মচাৰীসকলে জানিব পাৰি সৃষ্টি কৰিছিল উত্তপ্ত পৰিস্থিতিৰ কিন্তু প্ৰশ্ন হয় কোন যোগনীয়াৰে হেঁচা প্ৰয়োগ কৰিছিল তেনে কৰিবলৈ মিল কৰ্তৃপক্ষক নাম চৰ্চা চলিছে এগৰাকী মন্ত্ৰীৰ অতি ঘনিষ্ঠ প্ৰাণকৃষ্ণ নামৰ এজন লোকৰ প্ৰাণকৃষ্ণই মিল কৰ্তৃপক্ষক কিয় দিছিল হেঁচা ইচ্ছাকৃতভাৱে অচলাৱস্থাৰ সৃষ্টি কৰা হৈছে নেকি মিলটোত গুৱাহাটীত এতিয়া মন্ত্ৰী আৰু প্ৰাণকৃষ্ণৰ বৈঠকৰ ওপৰত বৈঠক নিজৰ নিয়ন্ত্ৰণলৈ নিব খোজে প্ৰাণকৃষ্ণই মৰাপাত কলটো সেই অচল অৱস্থাৰ সুযোগ লৈছে জয়ন্ত নামৰ এজন মৰাপাত কলৰ কৰ্মচাৰী সন্থাৰ প্ৰাক্তন বিষয়ববীয়ায়ো প্ৰাণকৃষ্ণহঁতৰ ষড়যন্ত্ৰত এতিয়া অন্ধকাৰমুখী শ কৰ্মচাৰী মৰাপাত কলটো প্ৰাণকৃষ্ণহঁতৰ হাতৰ মুঠিলৈ নিবলৈ কোনে কাক সহায় কৰিছে মন্ত্ৰী আৰু প্ৰাণকৃষ্ণহঁতে গুৱাহাটীৰ ক'ত ক'ত বৈঠক কৰি কেনেদৰে খিলঘাত মৰাপাত কলটো নিজৰ কব্জালৈ নিয়াৰ ষড়যন্ত্ৰ কৰিছে অপেক্ষা কৰক পৰৱৰ্তী প্ৰতিবেদনলৈ প্ৰাণকৃষ্ণ কেনেদৰে জড়িত চুপাৰী ব্যৱসায়ৰ লগত গুৱাহাটীত বহি কৃষি বিভাগত কেনেদৰে চলাইছে লুণ্ঠন আমি ফাদিল কৰিম পৰৱৰ্তী সময়ত ব্যুৰো ৰিপৰ্ট আসাম টকছ আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এ চি চিৰ 5 নম্বৰত ডি চি এন ডিজিটেলত 156 নম্বৰত এন আৰ এল কেবল টিভিত 14 নম্বৰত আৰু জে চি চিৰ 375 নম্বৰত